নমস্কাৰ প্ৰিয় দৰ্শক, স্বাগতম জনাইছোঁ আপোনালোক সকলোকে আমাৰ চেনেলৰ অন্য এটি ভিডিঅ'লৈ। আজি এটা চাটনিৰ ৰেচিপি লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। এই চাটনিবিধ মই ৰঙালাওৰ কুমলীয়া পাতৰ সৈতে প্ৰস্তুত কৰিছোঁ। আহক তেনেহ'লে মইনো এই চাটনিবিধ কেনেদৰে প্ৰস্তুত কৰিছোঁ তাকে এবাৰ চাই লওঁ। এই চাটনিবিধ প্ৰস্তুত কৰিবৰ বাবে মই লৈছোঁ এয়া কেইটামান কুমলীয়া ৰঙালাওৰ পাত। এইখিনি ভালদৰে বাছি লৈছোঁ আৰু পাতবোৰৰ পৰা মই এতিয়া চুচবিলাক গুচাই লৈছোঁ। ৰঙালাওৰ আগ খাবলৈ বহুতে বেয়া পায়, কিন্তু এনেদৰে চাটনি প্ৰস্তুত কৰি খাই বৰ ভাল লাগে। আশা কৰোঁ আজিৰ এই চাটনিৰ ৰেচিপিটো আপোনালোকে ভাল পাব। যদিহে ভাল পায় তেনেহ'লে প্লিজ ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰি দিব। আৰু যদি আপুনি আমাৰ চেনেলটো আজি প্ৰথমবাৰৰ বাবে চাইছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। এতিয়া এইখিনি ভালদৰে ধুই ল'লোঁ আৰু পানীৰ পৰা টুকি এইদৰে কাটি ল'লোঁ। লগতে এয়া দুটা মিডিয়াম চাইজৰ পিঁয়াজ, কেইফুটামান নহৰু, কেইখিলিমান মান ধনিয়া পাত, অকণমান আদা আৰু দুটা জলকীয়া এইদৰে কাটি লৈছোঁ। তাৰ লগতে অকণমান নেমু লৈছোঁ আৰু লৈছোঁ সৰু চামুচেৰে আধা চামুচকৈ গোটা জিৰা আৰু ক'লা জিৰা, এচামুচ চফগুটি আৰু আন্দাজমতে নিমখ লৈছোঁ। এতিয়া এখন কেৰাহীত মিঠাতেল গৰম কৰি তাত গোটা জিৰা, ক'লা জিৰা আৰু চফগুটিখিনি দি দিছোঁ। এইখিনি ফুটি ফুটি উঠাত তাত পিঁয়াজ, আদা, নহৰু আৰু জলকীয়াখিনি দি দিছোঁ। জলকীয়াৰ পৰিমাণটো আপোনালোকে নিজৰ মতে কম বা বেছি কৰিব পাৰে। এতিয়া এইখিনি অকণমান সময় ভাজি ল'ম। তাৰ পাছত এয়া কাটি ৰখা ৰঙালাওৰ কুমলীয়া পাতবোৰ দি দিছোঁ। আন্দাজমতে এয়া অকণমান নিমখ দিছোঁ। এতিয়া আকৌ গোটেইখিনি ধুনীয়াকৈ অকণমান সময় ভাজি ল'ম। এতিয়া অকণমান সময়ৰ বাবে ঢাকন মাৰি সিজিব দিম। কেইমিনিটমানৰ পাছত ঢাকনখন আঁতৰাই দিছোঁ। এয়া এইখিনি ভজা হৈ গৈছে। গেছৰ পৰা নমাই এইখিনি এতিয়া কিছু সময় ঠাণ্ডা হ'বলৈ দিছোঁ। ঠাণ্ডা হোৱাৰ পাছত এটা মিক্সি জাৰত এই গোটেইখিনি দি দিছোঁ। লগতে এয়া কাটি ৰখা মান ধনিয়াৰ পাতখিনিও দি দিছোঁ আৰু শেষত অকণমান নেমু টেঙাৰ ৰস চেপি দি দিছোঁ। টেঙাৰ পৰিমাণটোও আপোনালোকে নিজৰ মতে কম বা বেছি কৰিব পাৰে। এতিয়া এই গোটেইখিনি পেষ্ট কৰি ল'ম। এইখিনি ধুনীয়াকৈ পেষ্ট কৰা হৈ গৈছে। এয়া আমাৰ ৰঙালাও কুমলীয়া পাতৰ সৈতে তৈয়াৰ কৰা টেষ্টি চাটনিখন খাবৰ বাবে প্ৰস্তুত হৈ গৈছে। ৰুটি, লুচি, পৰঠা, ভাত আদি সকলোৰে লগতে এই চাটনিখনৰ সোৱাদ ল'ব পাৰিব। আশা কৰোঁ আজিৰ ৰেচিপিটো আপোনালোকৰ ভাল লাগিল। তেনেহ'লে আজিলৈ আহোঁ। আকৌ লগ পাম আন এটি নতুন ৰেচিপিৰ সৈতে। ধন্যবাদ।